মই পদত্যাগ পত্ৰ দিয়াটো সঁচা, দলৰ প্ৰাথমিক সদস্যৰ পৰা পদত্যাগ পত্ৰটো দিয়াটো সঁচা। দলৰ ৰাজ্যিক সভাপতি আৰু AICC ইনচাৰ্জ জিতেন্দ্ৰ সিং, এই দুজনৰ বিৰুদ্ধে মোৰ স্পেচিফিক অভিযোগ আছে। কিন্তু পাৰ্টীৰ শীৰ্ষ নেতৃত্ব মোক কিছু অনুৰোধ কৰিছে, কিন্তু মই পদত্যাগ পত্ৰ দিয়াটো সঁচা। কিহৰ কাৰণে দিব লগা হ'ল? ধৰক আপুনি আজি মই একো নকওঁ, এইকাৰণেই যেতিয়া কম মই আপোনালোকক জনাম। এঘাৰ বজালৈকে অপেক্ষা কৰিম, কি কি কাৰণত এইটো মই কৈছো মেক্সিমাম পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কৰাৰ সম্ভাৱনা আছে নেকি? মই পদত্যাগ পত্ৰ দিয়াটো সঁচা। যদি আলোচনা হোৱাৰ পজিটিভ ৰিজাল্ট পায় তেন্তে আপোনাৰ ক্ষোভ যদি মৰিখন হয়। মই পদত্যাগ পত্ৰ দিয়াটো সঁচা, মোৰ কিছু স্পেচিফিক অভিযোগ আছে। সোনিয়া গান্ধী ডাঙৰীয়ানীৰ ওপৰত মোৰ পূৰা আস্থা আছে, শ্ৰদ্ধা আছে। হ'ব আৰু, আজি মই পদত্যাগ পত্ৰ দিয়াটো সঁচা, দলৰ প্ৰাথমিক সদস্যৰ পৰা পদত্যাগ পত্ৰটো দিয়াটো সঁচা। দলৰ ৰাজ্যিক সভাপতি আৰু AICC ইনচাৰ্জ জিতেন্দ্ৰ সিং, এই দুজনৰ বিৰুদ্ধে মোৰ স্পেচিফিক অভিযোগ আছে। কিন্তু পাৰ্টীৰ শীৰ্ষ নেতৃত্ব মোক কিছু অনুৰোধ কৰিছে, কিন্তু মই পদত্যাগ পত্ৰ দিয়াটো সঁচা। কিহৰ কাৰণে দিব লগা হ'ল? ধৰক আপুনি আজি মই একো নকওঁ, এইকাৰণেই যেতিয়া কম মই আপোনালোকক জনাম। এঘাৰ বজালৈকে অপেক্ষা কৰিম, কি কি কাৰণত এইটো মই কৈছো মেক্সিমাম পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কৰাৰ সম্ভাৱনা আছে নেকি? মই পদত্যাগ পত্ৰ দিয়াটো সঁচা। যদি আলোচনা হোৱাৰ পজিটিভ ৰিজাল্ট পায় তেন্তে আপোনাৰ ক্ষোভ যদি মৰিখন হয়। মই পদত্যাগ পত্ৰ দিয়াটো সঁচা, মোৰ কিছু স্পেচিফিক অভিযোগ আছে। সোনিয়া গান্ধী ডাঙৰীয়ানীৰ ওপৰত মোৰ পূৰা আস্থা আছে, শ্ৰদ্ধা আছে। হ'ব আৰু, আজি মই পদত্যাগ পত্ৰ দিয়াটো সঁচা, দলৰ প্ৰাথমিক সদস্যৰ পৰা পদত্যাগ পত্ৰটো দিয়াটো সঁচা। দলৰ ৰাজ্যিক সভাপতি আৰু AICC ইনচাৰ্জ জিতেন্দ্ৰ সিং, এই দুজনৰ বিৰুদ্ধে মোৰ স্পেচিফিক অভিযোগ আছে। কিন্তু পাৰ্টীৰ শীৰ্ষ নেতৃত্ব মোক কিছু অনুৰোধ কৰিছে, কিন্তু মই পদত্যাগ পত্ৰ দিয়াটো সঁচা। কিহৰ কাৰণে দিব লগা হ'ল? ধৰক আপুনি আজি মই একো নকওঁ, এইকাৰণেই যেতিয়া কম মই আপোনালোকক জনাম। এঘাৰ বজালৈকে অপেক্ষা কৰিম, কি কি কাৰণত এইটো মই কৈছো মেক্সিমাম পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কৰাৰ সম্ভাৱনা আছে নেকি? মই পদত্যাগ পত্ৰ দিয়াটো সঁচা। যদি আলোচনা হোৱাৰ পজিটিভ ৰিজাল্ট পায় তেন্তে আপোনাৰ ক্ষোভ যদি মৰিখন হয়। মই পদত্যাগ পত্ৰ দিয়াটো সঁচা, মোৰ কিছু স্পেচিফিক অভিযোগ আছে। সোনিয়া গান্ধী ডাঙৰীয়ানীৰ ওপৰত মোৰ পূৰা আস্থা আছে, শ্ৰদ্ধা আছে। হ'ব আৰু, আজি আপুনি জ্যেষ্ঠ নেতা